কেবিনেটে আজি অসমৰ এডভকেট জেনেৰেল হিচাপে দেৱজিত শইকীয়া ডাঙৰীয়াক নিযুক্তি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু কেবিনেটে যিগৰাকী বৰ্তমান এতিয়ালৈকে এডভোকেট জেনেৰেল আছিলে ৰমেশ বৰপাত্ৰ গোহাঁই ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছে তেখেতে অসম চৰকাৰৰ এডভোকেট জেনেৰেল হিচাপে যিখিনি অসম চৰকাৰলৈকে সহযোগিতা আগবঢ়াইছিলে তেখেতৰ কাৰ্যব্যৱস্থাক বা তেখেতৰ যি টেনিয়ৰ আছিলে তাক সন্মান জনাইছে আৰু ধন্যবাদ জ্ঞাপন কৰিছে আজি কেবিনেটে বি টি আৰ চীফ আৰু চি এম কাৰ্বি আংলং চি এম ডিমা হাজাৰ ডিমা হাজাৰক কেবিনেট ষ্টেটাছ দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আগতে তেওঁলোক তেওঁলোকৰ সীমাৰ মাজত কেবিনেট ৰেংক তেখেতলোকৰ আছিলে কিন্তু ষ্টেট ৰেংক আছিলে ষ্টেট মিনিষ্টাৰ ৰেংক আছিলে কিন্তু এতিয়াৰ পৰা তেখেতলোকে অসম চৰকাৰৰ কেবিনেট পদমৰ্যদা পোৱা ব্যক্তি এজনে যি ধৰণৰ সুবিধা পায় সেই ধৰণৰ সুবিধা গোটেই অসমত বা অসম চৰকাৰৰ অন্য ধৰি ল'লোঁ দেলহিত অসমৰ অসম অসমৰ গেষ্ট হাউচ আছে অসম ভৱন বা আছাম হাউচ আছে তাত সম অধিকাৰ পাব আজি কেবিনেটে আৰু এটা সিদ্ধান্ত লৈছে যে অসমত এতিয়ালৈকে ইনচাৰ্জ মিনিষ্টাৰৰ এটা কনচেপ্ট আছিলে অসমৰ প্ৰত্যেকখন জিলাত বা একোখন জিলাত দুজনকৈ দুখন জিলাত একোজনকৈ মিনিষ্টাৰক আগতে আমি ইনচাৰ্জ মিনিষ্টাৰ হিচাপে স্বীকৃতি দিছিলোঁ এতিয়াৰ পৰা এই ইনচাৰ্জ মিনিষ্টাৰটো নাথাকিব গাৰ্জেন মিনিষ্টাৰ বুলি এতিয়াৰ পৰা জনাজাত হ'ব গাৰ্জেন মিনিষ্টাৰৰ কামটো হ'ব তেখেতে যিখন ডিষ্ট্ৰিক্টৰ গাৰ্জেন মিনিষ্টাৰ সেইখন ডিষ্ট্ৰিক্টৰ ডেভেলপমেণ্ট বা অন্যান্য কথা বতৰাবিলাক ডি চিৰ লগত বা জিলা প্ৰশাসনৰ লগত আলোচনা কৰি মুখ্যমন্ত্ৰী ডাঙৰীয়াক বা অন্যান্য মন্ত্ৰীসকলৰ লগত আলোচনা কৰি জিলাখনৰ ডেভেলপমেণ্টৰ কাৰণে কাম কৰিব